Panda. I got broads in Atlanta. Just took the V in the family. Credit cards in the scammers. Hitting the licks in the banner. Legacy. কি কৰি আছ? কলেজলৈ আহিবি নে নাই? অঁ ঠিক আছে, অঁ ময়ো যাম। হ'ব দে, তই কেতিয়া ওলাবি? হ'ব ময়ো ওলাই আছোঁ। হা হ'ব। মাল দুটা চা না বে, একদম চালিয়া লাগিছে। অ' বে মজা চোন, কৰ এইটো গম নাপাওঁ, নাম্বাৰটো হ'লে ভাল আছিলে। এ নাম্বাৰ লাগে নেকি, আজি উঠালে যাওঁ নেকি? ৰুমতে লৈ যাব কোনা ঐ ছোৱালী, যাবি নেকি? কাক লগত লৈ যাব খুজিছা তুমি? মোক হা? মোক এৰি দে, মোক এৰি দে বুলি কৈছোঁ নাই বুলি কৈছোঁ। বেড মুখৰ পৰা আহিবি। আজি মোৰ কাৰণে ইমান কিবা হৈ গ'ল, তুমি যদি নাথাকিলে হয় আমাৰ কিবা হৈ গ'লে হয় আজি। এনিৱে থেংক ইউ ভেৰি মাচ, ইটছ অ'কে। ৰিজাল্ট কেনেকুৱা হ'ল বাবা? ফাৰ্ষ্ট ক্লাছ পাইছোঁ বাবা। ওহ ভগৱান, তুমি কি পঢ়িবলৈ চিন্তা কৰিছা বাবা? মই ডক্টৰী পঢ়িম বুলি ভাবিছোঁ বাবা। ইমান কথা ডক্টৰ পৰা মই ক'ৰ পৰা দিম বাবা, মই ক'ৰ পৰা দিম? মোৰ ল'ৰাক মই কেনেকৈ ডক্টৰী পঢ়াম? ইমান টকা মোক কোনে দিব? আমি হ'লোঁ গৰীব মানুহ, কোনে মোক সহায় কৰিব ইমান টকা? গতি মই কি কৰোঁ, উপায়হীন। ওহ মালিক, তুমি যি কৰা। অঁ তোক তাকো সেই অংকলটো আমাৰ ঘৰতে কাম কৰি দেখোন।
দুজনে বাপেক পুতেক চাগে কালি কাম কৰিব আহিলে সুধিম ৰবা তুমি হয় দিয়ক মই তুমি ডেলিভাৰিও কৰা নেকি অঁ মই ডেলিভাৰি কৰোঁ অ' মানে পাৰ্ট টাইম জব কৰি আছোঁ কোনো নাছিলে নহয় দেউতাই এভেইলেবল হোৱাত কাম কৰে পঢ়াও আকৌ পাৰ্ট টাইম জবো কৰা এইটো কৰোঁ আৰু ঠিক আছে বাৰু ভাল কথা ৰ'বচোন ৰ'বা এটা কথা আছিলে আপোনাৰ নম্বৰটো দিব পাৰিব নেকি নকবা মাজনী মোৰ মনত খুব দুখ মোৰ ল'ৰা ডক্টৰ পঢ়িব তাৰ কাৰণে বহুত টকা লাগে বহুত টকাৰ প্ৰয়োজন মাজনী মই দুখীয়া মানুহ মই নো ইমান টকা ক'ত পাওঁ তাৰ কাৰণে মই বহুত দুখ কষ্ট কৰিছোঁ মাজনী মোক কোনো সহায় কৰা নাই মোৰ ল'ৰাৰ সপোন মই পূৰণ কৰিব পৰা নাই মাজনী সেই ল'ৰাজনক হতভাগী পিতা ময়ে মাজনী কি ফুড ডেলিভাৰীও কৰে হয় আমাৰ ঘৰখন নচলে নহয় আপুনি কিয় কান্দি আছে আপুনি নাকান্দিব মই আপোনাৰ কথা মোৰ পাপা কম নহয় মোৰ পাপাই চব ঠিক কৰি দিব আপুনি নাকান্দিবচোন ঠিক আছে মাজনী ঠিক আছে নাকান্দিব দে
তো যে পাগত লড়াজনের লগত কথা পাতিছিল কোন হয় কি আমার ঘরের কাম করা আঙ্কেলৰ লড়া হয় কি কাম করা ঘরের আঙ্কেলৰ লড়া লগত তুই ঘুরিব গৈছা কি আমাক বিপদ বড়া বুঝাইছে সি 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 তুই একদম মান সম্মান ঘর সব খাই দিলি এ সি কি বহুত ভাল হয় দাদা বহুত ভাল হি তো আজি পড়া তো কলেজ ঘর পড়া উলা তো সব বন্ধ দাদা না দাদা প্লিজ ন করিব না দাদা সাও মোবাইল দি মোবাইল দি তো আজি পড়া শেষ সৰি ভণ্টি এই ল'ৰাজনৰ কাৰণে তোমাক বহুত গালি পাৰিছিলোঁ এই ল'ৰাজন বহুত ভাল দুখীয়াৰতে এটা হৃদয় আছে পাৰিলে মোক ক্ষমা কৰি দিবা চা তোমাৰ হাতখন ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাওঁ জয় আই অসম হেৰে